নমস্কাৰ দৰ্শকসকল, বুলুছ কিছ চেনেললৈ সকলোকে স্বাগতম জনালো। আজি পেৰা বনাম। এক লিটাৰ গাখীৰ ললোঁ, চেনি ললোঁ, ইয়াতে মিক্সিত গুড়ি কৰি ল'ম। এইখিনি ইয়াতে ঢালি দিলোঁ। বনাম পেৰা বনাবলৈ গৰু গাখীৰ এক লিটাৰ লৈছিলোঁ, আৰু এইটো ঘি ল'লোঁ, আৰু এইখিনি পাউডাৰ গাখীৰ ল'লোঁ, আৰু চেনি একাপ লৈছিলোঁ, মিক্সাৰ মেচিনত পিচি ল'লোঁ। কেৰাহীটো বহাই দিলোঁ, গৰম হ'ব ধৰিছে। এতিয়া ঘি দিলোঁ ডাঙৰকৈ এচামুচ। ঘিখিনি গৰম হৈছে, কেৰাহীত গাখীৰখিনি লাগি নধৰে ঘিখিনি দিলে, সেইকাৰণে ঘিখিনি দি দিলোঁ। এতিয়া গাখীৰখিনি দি দিম। এতিয়া লাৰি থাকিব লাগিব। লোৱা পাউডাৰ গাখীৰখিনি ইয়াতে দি দিম, আমুল গাখীৰ। পিচি লোৱা চেনিখিনি ইয়াতে দি দিলোঁ। ভালদৰে লৰাই থাকিব লাগিব কিছু সময়। খুব কম জুই দিব লাগিব, ভালদৰে লৰাই থাকিব লাগিব। এয়া হ'বলৈ ধৰিছে। এয়া আমাৰ পেৰা হৈ গ'ল, এতিয়া নমাই দিম। 10 মিনিটৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম। এনেদৰে অকণমান ঘি সানি ল'লোঁ হাতত। এয়া এটা বনালোঁ, এনেদৰে আৰু এটা বনালোঁ, আটাইকেইটা বনাই ল'ম। এয়া বাদামেৰে সজালোঁ। পেৰা ৰেচিপি তৈয়াৰ হৈ গ'ল। আগৰ ভিডিঅ'ত লালমোহন আৰু ভুজিয়াৰ ৰেচিপি বনাইছিলোঁ, লিংকটো ডেছক্ৰিপশ্যনত দি দিম, চাব।